হয় নিশ্চয় কৰি মোৰ কেমেৰা সহযোগে দেখুৱাব প্ৰথমতে এখন দৃশ্য পথ নে পুখুৰী ধৰিবই নোৱাৰে নিশ্চয় কৰি আচলতে এইখনেই হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানস ৰাষ্ট্ৰীয় উদ্যানলৈ যোৱাৰ যি মুখ্য পথৰ মাজত এনেকুৱা পুখুৰী সদৃশ পৰিৱেশ যি বৰপেটা ৰোডৰ পৰা যি বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানস ৰাষ্ট্ৰীয় উদ্যানলৈ যোৱাৰ যি মুখ্য পথ আচলতে গোবৰ্ধনা যি বজাৰ আছে বজাৰৰ মাজমজিয়াত এখন PWD পথ PWD পথৰ মাজত এনেকুৱা পুখুৰী সদৃশ পৰিৱেশ মোৰ কেমেৰা সহযোগে দেখুৱাই আছে এনেকুৱা পুখুৰী সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে আজি বৰপেটাৰ মুখ্য পথৰ মাজত চাওক কেনেকৈ এক পথ নে পুখুৰীৰ সৃষ্টি হৈছে কিন্তু এতিয়ালৈকে গড় ৰপ্তানি বিভাগ PWD বিভাগে কিন্তু কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ কিন্তু অভিযোগ উত্থাপন কৰিছে ৰাইজে আচলতে ক'ব লাগিব এয়াই হৈছে মানস ৰাষ্ট্ৰীয় উদ্যানৰ মুখ্য পথ চাওক সময়ত অসম চৰকাৰে বিভিন্ন ধৰণৰ উন্নয়নৰ ঢাক ঢোল বজাই আছে এয়াই হৈছে কি আচলতে অসম চৰকাৰৰ ঢাক ঢোল বজোৱা উন্নয়ন যি এখন PWD পথৰ মাজত এনেকুৱা পুখুৰী সদৃশ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে কিন্তু যি গড় ৰপ্তানি বিভাগ আছে গড় ৰপ্তানি বিভাগে কোনো ধৰণৰ গুৰুত্ব দিয়া নাই এইখন পথ পুনৰ নিৰ্মাণ কৰি বাবে কোনো গুৰুত্ব দিয়া নাই মোৰ লগত এইখন অঞ্চলবাসীসকল আছে আমি অঞ্চলবাসীসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম যে তেওঁলোকে কি প্ৰতিক্ৰিয়া ব্যক্ত কৰে আচলতে ক'ব লাগিব বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানস ৰাষ্ট্ৰীয় উদ্যানলৈ যোৱা যি মুখ্য পথ গোবৰ্ধনা স্থিত এইখন হৈছে মুখ্য পথ এনেকুৱা পুখুৰী সদৃশ পৰিৱেশ কি ক'ব চৰকাৰে কি আহ্বান জনাব গড় ৰপ্তানি বিভাগক কি আহ্বান জনাব এয়া হ'ল আমাৰ বাক্সা আৰু বৰপেটা সীমামূৰীয়া গোবৰ্ধনাত আৰু এই ৰাস্তাৰে মানা অভয়াৰণ্যলৈ মানুহে আপ ডাউন কৰে মানা হ'ল চবতচে শ্ৰেষ্ঠ আৰু বিশ্বৰ যিকোনো দেশৰ মানুহে মানা ৰাষ্ট্ৰীয় উদ্যান বুলি চিনি পায় আৰু এই ৰাস্তাৰে নিত্য বিদেশৰ মানুহে আপ ডাউন কৰি থাকে আৰু লগতে বাঘা মন্ত্ৰী MLA বিধায়ক এই পথেৰে আপ ডাউন কৰে কিন্তু তেওঁলোকে এই পথটো যেনেকুৱা মেৰামতি কৰিব লাগিছিল তেনেকুৱা মেৰামতি কৰাত ব্যৰ্থ বুলি মই ভাবোঁ BJPয়ে হওক কংগ্ৰেছে হওক বা UPPLয়ে হওক বা BPFয়ে হওক যিকোনো ৰাজনীতি তেওঁলোকে নিজৰ মুনাফাৰ কাৰণে ৰাজনীতি কৰিছে কিন্তু ৰাইজৰ পক্ষক যিখিনি সুবিধা কৰিব লাগে তেওঁলোকে সুবিধা কৰাত ব্যৰ্থ বুলি মই ভাবোঁ অভয়াৰণ্য যোনটো এইটো নামি এটা জাগা কিন্তু এই পথৰ কাৰণে মানুহে আহিবৰ কাৰণে বহুত টান পাই আছে কাৰণ এই অঞ্চলৰে আমাৰ চৰকাৰক মই এই আহ্বান জনাম যাতে এই ৰাস্তাটো অতি সোনকালে মেৰামতি কৰিব লাগে নিশ্চয়কৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে চৰকাৰৰ বিৰুদ্ধে কিন্তু এইখন অঞ্চলৰ ৰাইজে খুব উজাৰিছে আচলতে ক'ব লাগিব যে বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানস ৰাষ্ট্ৰীয় উদ্যানৰ মুখ্য পথৰ মাজত এনেকুৱা পুখুৰী সদৃশ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে এখন ৰাস্তাৰে কিন্তু নিতৌ যাতায়াত কৰে গাড়ী মটৰ যেন যাতায়াত কৰিবলৈ ৰাইজ কিন্তু যাতায়াত কৰে বিভিন্ন স্কুল কলেজীয়া ছাত্ৰ ছাত্ৰীসকলে কিন্তু এইখন পথৰ মাজেৰে যাতায়াত কৰে এখন অঞ্চলৰ ৰাইজে কিন্তু দুৰ্ঘটনাৰ আশংকা কৰিছে এনেকুৱা পথৰ মাজত এনেকুৱা পুখুৰী সদৃশ পৰিৱেশ কেতিয়া ইয়াত দুৰ্ঘটনা হয় কোনেও ক'ব নোৱাৰে ইয়াৰ আৰু এখন অঞ্চলবাসী আছে আমি জানিবলৈ চেষ্টা কৰিম কি ক'ব এনেকুৱা পথৰ দুৰৱস্থা জৰ্ণাজীৰ্ণ কি ক'ব চাওক এইটো মানে PWD হৈ আছে নে চুইমিং পুল হৈ আছে ৰাইজে ভালকৈ অনুভৱ কৰিব পৰা নাই যি সময়ত নেকি অসম চৰকাৰে টোল গেট বহাই অহৰহ ধনৰ মানে তেওঁলোকে সংগ্ৰহ কৰি আছে সেই সময়ত বিশ্বৰ দৰবাৰত মানে একাংক যদি নেশ্যনেল পাৰ্ক বুলি কোৱা হয় সেইখন হ'ল মানাস ৰাষ্ট্ৰীয় উদ্যান আৰু আপোনালোকে নিজে পৰ্যবেক্ষণ কৰিলে মানাস ৰাষ্ট্ৰীয় উদ্যানৰ PWDৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যি অৱস্থা দুৰৱস্থা এইখন সৰ্বসমষ্টিৰ অন্তৰ্গত গোবৰ্ধনা বজাৰৰ মাজমজিয়াত ইয়াত যে ভৱিষ্যত কোনো ধৰণৰ দুৰ্ঘটনা নহ'ব তাৰ কিন্তু কোনো ধৰণৰ মানে হেৰি নাই এইটো নৈ কৰিব নোৱাৰে স্থানীয় MLA মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াক এটা অনুৰোধ জনাম আপোনালোকে অতি সোনকালে এইখন মানাস ৰাষ্ট্ৰীয় উদ্যানৰ যি PWD এইখন পৰ্যবেক্ষণ কৰক নহ'লে অনাগত দিনত আপোনালোকক ৰাজনীতিৰ ক্ষেত্ৰত ৰাজনীতি পাৱাৰেদি ৰাইজে কিন্তু আপোনাক মানে বিফল কৰিব হয় আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি অনুৰোধ জনাইছোঁ যি গড় ৰপ্তানি বিভাগ আছে যি জনপ্ৰতিনিধিসকল আছে বিধানসভা সমষ্টিৰ যি সন্মানীয় বিধায়ক মনোৰঞ্জন তালুকদাৰ আছে আমি সকলোকে আহ্বান জনাইছোঁ আপোনালোকে আহক মানস ৰাষ্ট্ৰীয় উদ্যানৰ যোৱালে যি মুখ্য পথ এই মুখ্য পথৰ মাজত গোবৰ্ধনা বজাৰৰ এনেকুৱা মাজমজিয়াত পুখুৰী সদৃশ পৰিৱেশ আপোনালোকে নিজে পৰ্যবেক্ষণ কৰক নিজে পৰ্যবেক্ষণ কৰি আপোনালোকে ইয়াৰ যি সুব্যৱস্থা কৰক জৰাজীৰ্ণ অৱস্থা আপোনালোকে ঠিক কৰক